Hello guys, for another video, I am going to show you today. I am going to show you a tora bonam. Dhuniyake. I am going to show you how to make bonam, how to cut it. Aru bonam. I am going to show you bonam. Horualu. অখমিয়ালু হয় এবিলা অখমিয়ালু বুলি কয় এবিলাক বনাম আৰু বনাম কি ৰব এই তিতা ফুল বনাম খাম আজি কণীৰ লগত কোনে কোনে বাৰু এনেকুৱা তিতা ফুল খাই ভাল পায় কবচোন আমাৰ বাইয়ে হয় সিঙি আনি থৈছোহি এতিয়া মই কণীৰ লগত বনাম তৰা গাজলিখিনি প্ৰথমতে কাটি লওঁ এটো সিজনতে তৰা গাজলিবো উলুৱা হয় বহাগ মাহটো খোৱা হয় এতিয়া আগতিয়াকে আনিলো কালো জেতিয়া বাটতে বিকি আছিলে লৈ আনিলো মুবিয়া ভাল পাও খাই তৰা গাজলি এনেদৰে গুছাব লাগে এই ভিতৰৰ কুমলিয়াটো খোৱা হয় বাহিৰখিনি পেলাই দিব লাগিব খিনি এটো দেখিলে এটো কুমলিয়াটো এটো এনেকে কাটি দিম এটো এনেদৰে গোটেইখিনি গুচাই লওঁ আৰু চাই থাকিব আৰু এডাল গুচাই লওঁ আৰু হৈ যাব আৰু তৰা গাজলি গুচাই তৰা গাজলি এই ভিতৰৰ যে কুমলিয়াটো খাই আকো যিমান গুছালো অকমানে হয়গে মই কিমান গুছালো চক ইমান গাল গুছালো অথচ কিমান ওলালে জানে ইমান অকমান টিকি ডালি ভিতৰৰ কোমলটোহে খায় সেইটো কাৰণে বাকলিবোৰ বেছিকৈ থাকে ভিতৰত অকমানে থাকেগে কোমল সেইখিনিয়ে বনাব লাগে এতিয়া এখিনি ধুনীয়াকৈ কাটি লওঁ এনেকৈ কাটিব লাগে সৰু সৰুকৈ মিহি মিহিকৈ এনেকৈ গোটেইখিনি আৰু এতিয়া কাটি পেলাওঁ এতিয়া হৈ গ'ল আৰু তৰা গাজলিখিনি কাটি এয়া বনাওঁ আৰু কেৰাহী গৰম হৈ গ'ল এতিয়া তেল দি দিছোঁ এতিয়া তেল ভালকৈ গৰম হৈ গ'ল পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি ধুনীয়াকৈ কালাৰ আহিলে এতিয়া অকণমান হালধি হালধি বেছি নিদিওঁ অলপ দিম এতিয়া এইখিনি তৰা গাজলিখিনি দি দিওঁ এয়া সোৱাদ অনুযায়ী নিমখ দি দিছোঁ ভালকৈ মিলাই দিওঁ এতিয়া ঢাকনখন দি দিওঁ অকণমান দেৰি সিজিবলৈ দি দিওঁ ঢাকনখন এতিয়া ঢাকনখন দাঙি চাওঁ ধুনীয়াকৈ হৈ গ'ল তৰা গাজলিখিনি বনাই এতিয়া এইখিনি নমাই দিওঁ আৰু সিজিলে ধুনীয়াকৈ কালাৰো আহিলে কি ধুনীয়া কালাৰ আহিছে এতিয়া নমাই দিম এতিয়া বনাম এই তিতা ফুলখিনি বাৰীয়ে আছিলে মই ছিঙি আনিলোঁ খাব পৰা হৈ গ'ল ফুলিলে যেতিয়া এতিয়া এইখিনি মই ভালদৰে ধুই ল'লোঁ ধুই পিনে এতিয়া গুচাই লওঁ এইবোৰ বতৰৰ বস্তু খাব লাগে তিতা ফুল বহুত ভাল খাব লাগে এনেদৰে গোটেইখিনি গুচাই লওঁ আৰু কেৰাহী গৰম হৈ গ'ল এতিয়া মই তেল দি দিছোঁ এতিয়া পিঁয়াজ দি দিওঁ তিতা ফুলখিনি মই কণীৰ লগত ভাজিম কণী দি
হালধি অলপ দি দিছো, ইয়াই তিতাফুলখিনি দি দিওঁ। সোৱাদ অনুযায়ী নিমখ দি দিছো, নিমখ বেছি নিদিওঁ। কুচুমৰ কাৰণে ঢাকনখন দি দিওঁ, এতিয়া ঢাকনখন দাঙি চাওঁ। ধুনীয়াকৈ সিজিলে তিতাফুলখিনি। এতিয়া মই ইয়াতে কণী এটা আনিছোঁ, কণীটো ভাঙি দিওঁ। এতিয়া ভালদৰে মিলাই দিওঁ তিতাফুলখিনিত কণীটো। এনেদৰে বনাই খাবচোন, তিতাফুলত কণী দি বিৰাট ভাল লাগে। এই তিতাফুলবিলাক বইল কৰি হ'লেও খাব পাৰি, বইল কৰি আলুৰ লগত পিটিকি হ'লেও ভাল লাগে খাই। মই আজি কণীৰ লগত ভাজি দিলোঁ। এনেই কেতিয়াবা মই বইল কৰি পিনে আলুৰ লগতো পিটিকি খাওঁ। এতিয়া এই তিতাফুলখিনি নমাবলৈ হৈ গ'ল, ধুনীয়াকৈ মিলি গ'ল কণীৰ লগত। এতিয়া নমাই দিওঁ আৰু। এতিয়া বনাব লৈছোঁ মানিমুনি। এইখিনি মানিমুনি পথাৰৰ পৰা বুটলি আনিছিলোঁ, আমাৰ পিছফালে পথাৰ আছে, সেই পথাৰখনৰ পৰা বুটলি আনিলোঁ ধুনীয়াকৈ। এইটো ছিজনত মানিমুনি ঢেৰ পোৱা যায় পথাৰত, বুটলি আনিব লাগে খালি আৰু ভালকৈ চফাকৈ বাছি ল'ব লাগে। এতিয়া এই মানিমুনিখিনি কাটি লওঁ। এইখিনি বৰ মানিমুনি হয়, ইয়াতকৈ এবিধ সৰু মানিমুনিও পোৱা যায়। মানিমুনি কিন্তু খাব লাগে দেই, এইটো বহুত ভাল বস্তু হয়। কেতিয়াবা মই আনি বইল কৰি খাওঁ, আজি অলপ সৰহকৈ আছিলে সেইটো কাৰণে ভাজি দিওঁ। বইল কৰিও ভাল লাগে খাই, ভাজিও ভাল লাগে খাই। মই য'তে পালেও, কোনোবা বিকিলেও মই লৈ লওঁ, নহ'লে নিজে পথাৰৰ পৰা হ'লেও বুটলি আনোগৈ। এইটো আৰু ছিজনৰ বস্তু আৰু, এতিয়াহে ওলায় আৰু। অফ ছিজনতো কিছুমান থাকে, খুব কম পৰিমাণে থাকে খালি, ছিজনত ঢেৰ ওলায় আৰু। এতিয়াখিনি মই ভাজি লওঁ। মানিমুনিখিনি মই পিঁয়াজে তেল নামাৰোঁ, ৰচুন অলপ থুতিয়াই লৈছোঁ, থুতুলিয়াই পিনে ৰচুনে তেল মাৰিম। কেৰাহী গৰম হ'ল, কেনে তেল অলপ দি দিছোঁ, বেছি তেল নিদিওঁ। এতিয়া থুতুলিয়াই লোৱা ৰচুনখিনি দি দিওঁ। ৰচুনখিনি ধুনীয়া কালাৰ উঠিলে এতিয়া অকণমান হালধি দি দিওঁ, অলপ হালধি দি দিছোঁ। মই মানিমুনিখিনি দি দিওঁ। সোৱাদ অনুযায়ী নিমখ দি দিছোঁ, চাহপাতত কমকৈ নিমখ দিব লাগে, যিহেতু চাহপাতবিলাক কমি যায়, অকণমান হৈ যায় শেষত, সেইকাৰণে কমটি পৰিমাণে নিমখ দিব লাগে, নহ'লে নিমখটো বহুত চোকা হৈ যায় পিছত। এতিয়া অকণমান দেৰিৰ কাৰণে ঢাকনখন লগাই দিওঁ, অলপ ভাতখিনি কমিবলৈ দিওঁ। মানিমুনিখিনি নমাবলৈ হৈ গ'ল, এতিয়া ধুনীয়াকৈ শুকাই গৈছে, ঢাকনখন আঁতৰাই দিলোঁ যে ধুনীয়াকৈ শুকাই গৈছে। এতিয়া এইখিনি নমাই দিওঁ, ইয়াতকৈ শুকোৱালে খাই বেয়া লাগিব। মানিমুনি এতিয়া নমাই দিওঁ আৰু। আজি মই দুপৰীয়া সাজত বনালোঁ এয়া তৰা গাজলি ভাজি। এয়া হ'ল সৰু আলু, সৰু আলু ভাজি বনালোঁ। এয়া তিতাফুলৰ লগত কণী দি বনালোঁ। আৰু এয়া মানিমুনি ৰচুন দি ভাজিলোঁ। আজি দুপৰীয়া সাজত এয়াই আছে, আৰু দাইল বনাই থোৱা আছে। এতিয়া ভাত পানী হৈ গ'ল, যেতিয়া খাওঁ বাঢ়ি ল'লোঁ ভাত সাজ খাবলৈ। এতিয়া ধুনীয়াকৈ খাওঁ আলু, এয়া সৰু আলু, এয়া কণী দি তিতাফুল, এয়া তৰা গাজলি, এয়া হ'ল বৰ মানিমুনিটো। সৰু আলু বিয়া খোৱা হ'ল, এইটো হ'ল তিতাফুল। তিতাফুলটো কোনোবা বনাইছিলোঁ যে, সেইটো বিৰাট ভাল লাগিছে খাই। খাওঁ
খাবছোন খাব এনেকৈ বনাই খাব ইয়াত ভাল লাগিছে খাই মানে এবাৰ তৰা গাজলিটো চাওঁ তৰা গাজলিটো এইটো বহুত সোৱাদ পাওঁ গোটেইবোৰ ভাল লাগিছে মানে খাই আৰু এইটো হ'ল বৰ মানিমুনি এইটোতো খায়ে থাকিব লাগে মানুহে কিমান পায় ইমান ভাল লাগিছে খাব কেতিয়াবা এনেকৈ খাই লওঁ তাৰপিছত লগ পাই আছোঁ ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো আজিলৈ ইমানটা সামৰণি মাৰিছোঁ